মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক VAC3 এনভাইৰমেণ্টেল ছায়েন্সৰ প্ৰথম ইউনিটটোৰ কেইটামান কুৱেশ্যন এনচাৰ মই অসমীয়াত কৰি দিলোঁ। এতিয়া ইংলিছ মিডিয়ামতো মই কেইটামান কুৱেশ্যন এনচাৰ তোমালোকক দেখাই দিছোঁ, তোমালোকে চাই যাবাচোন। এতিয়া প্ৰথমতে তোমালোকক কেনেকৈ ধৰণে আহিব পাৰে, হোৱাট ইজ এনভাইৰমেণ্ট, মই কিমান মাৰ্কছ আহিব সেইটো দি দিয়া নাই, জাষ্ট কুৱেশ্যন কেইটামান তোমালোকৰ মাজত শ্বেয়াৰ কৰি দিছোঁ। নেক্সট আহিব পাৰে, হোৱাট আৰ দ্য ডিফাৰেণ্ট কম্পনেণ্টছ অফ এনভাইৰমেণ্ট, হোৱাট ইজ দ্য মিনিং অফ environmental science, what are the functions of environment, what are the importance of environmental science, what are the different segment of environment, what are the importance of environmental science, what are the different segment of environment, what is climate change, what are the causes of climate change, what is sustainable development, what are the goals of sustainable development, what are the causes or reason for environmental crisis. কজেজো হ'ব পাৰে, ৰিজনো হ'ব পাৰে। খালি ইয়াত মই নাম্বাৰিং দিওঁতে এটা ভুল হৈ গৈছে, তোমালোকেতো মন কৰিবা। এই যিটো 9 হ'ল কুৱেশ্যন মাৰ্কছ সেইটো 8 হ'ব লাগিছিলে, গতিকে কণ্টিনিউ মই সেইটো ভুল হৈ গ'ল, সেইকেইটা তোমালোকে মিলাই ল'বা আৰু লিখোঁতে পটককৈ ভুল হৈ গ'ল। এতিয়া তোমালোকে যিহেতু চিলেবাছ ৱাইজ মই কেইটামান কুৱেশ্যন তোমালোকক লিখি দিছোঁ, আৰু কুৱেশ্যনকেইটাৰ উত্তৰকেইটা তোমালোকে অলপ এনেকৈ ধৰণে লিখিবা, যিহেতু অলৰেডি তোমালোকক এইখিনি বস্তু কিন্তু মই শ্বেয়াৰ কৰিছোঁ, কিতাপত তোমালোকৰ আছে। গতিকে ইয়াত দেখুৱাই হৈছে যে মিনিং অফ এনভাইৰমেণ্ট, দ্য ৱৰ্ড এনভাইৰমেণ্ট ডিৰাইভ ফ্ৰম দ্য ফ্ৰেঞ্চ ৱৰ্ড এনভাইৰন, মিনিং ছাৰাউণ্ডিংছ, হেঞ্চ এভৰিথিং ছাৰাউণ্ডিং আছ ইজ কল্ড এনভাইৰমেণ্ট. Every organism is surrounded by materials and focus that constitute its environment. It is the environment from where every organism must derive its requirement. গতিকে এনভাইৰমেণ্টৰ এটা ধুনীয়া ডেফিনেশ্যন তোমালোকক দিয়া আছে, গোটেই কথাখিনি তোমালোকে পঢ়িবা। আৰু এনভাইৰমেণ্টেলৰ ডেফিনেশ্যনো বেলেগ বেলেগকৈ দিয়া আছে, সেইখিনি তোমালোকক অলৰেডি শ্বেয়াৰ কৰিছোঁ। মই ইয়াতো 2-এটা বস্তু দি দিছোঁ, কথাটো কনচেপ্টটো ক্লিয়াৰ হ'বৰ কাৰণে তোমালোকে লিখি ল'বা। যিহেতু মাৰ্কছটো কিমান আহিব আমি গম পোৱা নাই, হ'লেও 1 নম্বৰৰ কাৰণে আহিলে এনেকৈ জাষ্ট তোমালোকে সংজ্ঞাটো লিখিলেই হ'ব। যদি অকণমান বেছি নম্বৰ বেছিকৈ আহে, অকণমান তোমালোকে বহলাই লিখিবা। তাৰপাছত 2 নম্বৰ যিটো কুৱেশ্যন হৈছে এইটো কম্পনেণ্টৰ কথা কৈছে। গতিকে আমি মেইনলি কম্পনেণ্টটো 2টা ভাগতো ভগাব পাৰোঁ, আৰু ক'ৰবাত 3টা ভাগতো দিয়া হৈছে। গতিকে আমি ইয়াত 3টা ভাগতে দিছে, যেতিয়া আমি 3টা ভাগতেই কৈছোঁ যে এনভাইৰমেণ্টৰ কম্পনেণ্ট, মেইন কম্পনেণ্ট হৈছে 3টা। এটা হৈছে ফিজিকেল এলিমেণ্ট বা ফিজিকেল কম্পনেণ্টটো ক'ব পাৰোঁ। ফিজিকেল কম্পনেণ্ট বা এলিমেণ্টত কি কি সোমাইছে, স্পেচ, লেণ্ড ফৰ্মছ, ৱাটাৰ বডিজ, ক্লাইমেট, ছইলছ, ৰকছ এণ্ড মিনাৰেলছ। দে ডিটাৰমাইন দ্য ভেৰিয়েবল কেৰেক্টাৰ অফ the human habitats, its opportunities as well as its limitation. তাৰপাছত আহিলে বায়'লজিকেল এলিমেণ্টছ। বায়'লজিকেল এলিমেণ্টত কি আছে, প্লেণ্ট, এনিমেলছ, মাইক্ৰ' অৰ্গেনিজমছ এণ্ড হিউমেন বিং constitute the biological element. And cultural element কি আছে, economic, social and political elements are essential features which constitute the cultural elements. এতিয়া এইকেইটা হৈছে আমাৰ এনভাইৰমেণ্টৰ এলিমেণ্ট, বায়'লজিকেল এলিমেণ্ট, কালচাৰেল এলিমেণ্ট এণ্ড ফিজিকেল এলিমেণ্ট। তাৰপাছত মই যিটো কুৱেশ্যন দিছোঁ 3 নম্বৰটো অকণমান পিছফালে আছে, গতিকে মই 4 নম্বৰ কুৱেশ্যনটো একেটা পেজত আছে কাৰণে সেইখিনিকে তোমালোকক দি দিছোঁ। এতিয়া 4 নম্বৰ পেজত যিটো কুৱেশ্যন আহিছে যে হোৱাট আৰ দ্য ফাংচনছ অফ এনভাইৰমেণ্ট, কেতিয়াবা আহিব পাৰে বা নহ'লেও জানিবলগীয়া কথা যে আমাৰ এনভাইৰমেণ্টৰ মেইন ফাংচনটো কি, প্ৰভাইড দ্য ছাপ্লাই অফ ৰিচোৰ্চেছ। The environment offers resource for production. It includes both renewable and non-renewable resources. For example, wood for furniture, soil and land, etc. গতিকে এনভাইৰমেণ্টে মেইনলি আমাক কি কৰে, প্ৰভাইডছ দ্য ছাপ্লাই অফ ৰিচোৰ্চেছ। ছেকেণ্ড ফাংচন বুলি ক'বলৈ হ'লে ছাষ্টেইন লাইফ। দ্য এনভাইৰমেণ্ট ইনক্লুডছ দ্য ছান, ছইল, ৱাটাৰ এণ্ড এয়াৰ হুইচ আৰ এছেঞ্চিয়েল ফৰ হিউমেন লাইফ। ইটছ ছাষ্টেইন লাইফ ফৰ প্ৰভাইডিং জেনেটিক এণ্ড বায়'ডিভাৰ্চিটি। গতিকে এইটো আমাৰ 2 নম্বৰ মেইন ইম্পৰ্টেণ্ট ফাংচন এনভাইৰমেণ্টৰ হৈছে ছাষ্টেইন লাইফ। নেক্সট, এচিমিলেট ৱেষ্ট। Production and consumption activities generate waste. These occurs mostly in the forms of garbage. The environment helps in getting the right of garbage. গতিকে 3 নম্বৰ ইম্পৰ্টেণ্ট ফাংচনটো হ'বলৈ হ'লে এচিমিলেটছ ৱেষ্ট। Enhance the quality of life. The environment enhance the quality of life. Human beings enjoy the beauty of nature and includes river, mountains, deserts, etc.
বিভিন্ন ধৰণৰ ফাংচনৰ মাজত আমি মেইনলি এইকেইটা এনভাইৰনমেণ্টেলৰ ফাংচনৰ কথা ক'ব পাৰোঁ যে প্ৰভাইডছ দ্য ছাপ্লাই অফ ৰিচোৰ্চেছ, ছাষ্টেইনছ লাইফ, এছিমিলেটছ ৱেষ্ট এণ্ড এনহেন্স দ্য কোৱালিটি অফ লাইফ। এতিয়াকে যদি কুৱেশ্যন আহে কিমান নম্বৰ আছে, কিমান মাৰ্কছ আহিব, সেইটোৰ ওপৰত নিৰ্ভৰ কৰি কুৱেশ্যনটো কিমান দীঘলকৈ লিখিবা সেইটো তোমালোকৰ ওপৰত নিৰ্ভৰ কৰিব। যদি খুব কম নম্বৰ আহে জাষ্ট পইণ্টকেইটা উল্লেখ কৰি থ'লেই হ'ব। যদি অকণমান দীঘলীয়াকৈ 4-5 নম্বৰ আহে তেতিয়া তোমালোকে পইণ্টকেইটা যেনেকৈ ইয়াত এক্সপ্লেইন কৰা হৈছে তেনেকৈ অকণমান এক্সপ্লেইন কৰি দিবা। এতিয়া ইয়াৰ লগতে বিভিন্নজনে দিয়া তোমালোকৰ এনভাইৰনমেণ্টেলৰ ডেফিনেশ্যন আছে, এইখিনি পঢ়িবা আৰু অলৰেডি মই আগত তোমালোকক এইখিনি বস্তু শ্বেয়াৰ কৰি দিছোঁৱে, গতিকে এইখিনি বস্তু তোমালোকে পাইছে। নেক্সট যিটো আমি 3 নম্বৰ কুৱেশ্যন তোমালোকক দিছিলোঁ যে এনভাইৰনমেণ্টেল ছায়েন্স কি, হোৱাট ইজ দ্য মিনিং অফ এনভাইৰনমেণ্টেল ছায়েন্স। গতিকে এনভাইৰনমেণ্টেল ছায়েন্স বুলি ক'লে আমি ক'ব পাৰোঁ যে এনভাইৰনমেণ্টেল ছায়েন্স ইজ এন ইণ্টাৰডিচিপ্লিনেৰী একাডেমিক ফিল্ড ডেট ড্ৰজ অন ইক'লজি, জিঅ'লজি, meteorology, biology, chemistry, engineering and physics to study environmental problems and human impacts on the environment. Environmental science is a quantitative discipline with both applied and theoretical aspects and has been influential in the informing the policies of government around the world. গতিকে আমি এনভাইৰনমেণ্টেল ছায়েন্স বুলি ক'লে আমি এনেকুৱা ধৰণে ক'ব লাগিব যে এনভাইৰনমেণ্টেল ছায়েন্স এটা আছে ইণ্টাৰডিচিপ্লিনেৰী একাডেমিক ফিল্ড, মানে গোটেই ফিল্ডখিনিৰ লগত আমাৰ যিমান ছাবজেক্ট আছে গোটেই ছাবজেক্টখিনিৰ লগত এটা ৰিলেটেড বস্তুৱেই হৈছে এনভাইৰনমেণ্টেল ছায়েন্স। গোটেইখিনিৰ লগতে এনভাইৰনমেণ্টেল ছায়েন্সটো ৰিলেটেড হৈ আছে। গতিকে এই কথাখিনিৰ বিষয়ে তোমালোকক দিয়া হৈছে, অলপ ধুনীয়াকৈ দিছে, তোমালোকে জাষ্ট কনচেপ্টটো মনত ৰাখিবলৈ চেষ্টা কৰিবা। অলপ পঢ়ি ল'লে গোটেই বস্তুখিনি ভালকৈ ক্লিয়াৰ হ'ব। তাৰ পাছত তোমালোকৰ যিটো কুৱেশ্যন দিছে ইয়াৰ ইম্পৰ্টেঞ্চৰ কথা আহে। ইম্পৰ্টেঞ্চটো হ'লে আমি এনেকুৱা ধৰণৰ ক'ব পাৰোঁ যে এনভাইৰনমেণ্টেলৰ ইম্পৰ্টেঞ্চ কি, ইম্পৰ্টেঞ্চ অফ এনভাইৰনমেণ্টেল ষ্টাডি বা এনভাইৰনমেণ্টেল ছায়েন্স। সেইটো ক'লে ইম্পৰ্টেঞ্চ বুলি ক'লে আমি এইখিনি ক'ব পাৰোঁ তোমালোকক যিখিনি দিয়া হৈছে যে world population is increasing at an alarming rate, especially in developing countries. The natural resources endowments in the earth is limited. The urban area coupled with the industry is a major source of population. The study motivates students to get involved in community action and to participate in the various environmental and management projects. গতিকে ইয়াত বিভিন্ন ধৰণৰ ইম্পৰ্টেঞ্চৰ কথা হৈছে এনভাইৰনমেণ্টেল ষ্টাডিজ। মেইনলি আমি এনভাইৰনমেণ্টেল ষ্টাডিজটোৱে কি কৰা যায় যে চিটিজেনক আমাৰ চাইণ্টিফিক যিখিনি ৱৰ্ক আছে সেইখিনি যাতে এবিলিটিখিনি কৰিব পাৰে, তেওঁলোকে নিজৰ নলেজটো আহে, এৱেৰনেছ আহে এনভাইৰনমেণ্ট প্ৰটেকশ্যনৰ কাৰণে, সেইখিনি মেইন কথা। আৰু সেইখিনি কথাকে তোমালোকক পইণ্ট ৱাইজ ধুনীয়াকৈ দিছে, এইখিনি তোমালোকে পঢ়ি চালেই বুজি পাবা। তাৰ পাছত যিটো কুৱেশ্যন আছে তোমালোকৰ দুটা টাইপত আহিব পাৰে কুৱেশ্যনটো। এটা আহিব পাৰে যে তোমালোকৰ ছেগমেণ্ট অফ, হোৱাট আৰ দ্য ছেগমেণ্ট অফ এনভাইৰনমেণ্ট বা স্ক'প অফ এনভাইৰনমেণ্টেল ষ্টাডিজ। গতিকে একেটা বস্তুকে বেলেগ বেলেগ পইণ্টত আহিব পাৰে, নহ'লে তোমালোকৰ কেতিয়াবা শ্বৰ্ট নোট লিখিবলৈ আহিব পাৰে এটমস্ফিয়াৰৰ ওপৰত, কেতিয়াবা লিথোস্ফিয়াৰৰ ওপৰত, বায়'স্ফিয়াৰৰ ওপৰত, গতিকে বা হাইড্ৰস্ফিয়াৰৰ ওপৰত শ্বৰ্ট নোট লিখিবলৈ আহিব পাৰে। কমকৈ হ'লেও তোমালোকে জানিব লাগিব। গতিকে এই কথাখিনি তোমালোকে খুব ইম্পৰ্টেণ্ট। এই বস্তুটোৰ পৰা কেইবাটা টাইপত তোমালোকৰ কুৱেশ্যন আহিব পাৰে। যদি তোমালোকৰ যিটো মই কুৱেশ্যন দিছোঁ 6 নম্বৰ, সেইটো দিছে যে হোৱাট আৰ দ্য ছেগমেণ্টছ অফ এনভাইৰনমেণ্ট। গতিকে ইয়াত 4 ছেগমেণ্ট আছে, সেইকেইটা হৈছে যে এটমস্ফিয়াৰ, হাইড্ৰস্ফিয়াৰ, লিথোস্ফিয়াৰ এণ্ড বায়'স্ফিয়াৰ। দেয়াৰ আৰ 4 ছেগমেণ্ট অফ এনভাইৰনমেণ্ট। এতিয়া এটমস্ফিয়াৰৰ কথা আমি চিম্পলি ক'বলৈ হ'লে কি হ'ব, দ্য এটমস্ফিয়াৰ ক্ৰিয়েটছ এ ইউনিক প্ৰটেকশ্যন লেয়াৰ এৰাউণ্ড 100 km thick, including the earth. This blanket of gases protects the earth's surface from the harmful ultraviolet rays of the sun and sustain life. গতিকে এটমস্ফিয়াৰৰ এটা প্ৰধান কাম হৈছে যে আমাৰ যিটো অতি বেঙুনীয়া ৰশ্মি আমি কওঁ, সেই বেঙুনীয়া ৰশ্মিটো আমি ক'ম আল্ট্ৰাভায়োলেট ৰেজটো যাতে আমাৰ পৃথিৱীত নপৰে, সেই হাৰ্মফুল এফেক্টটোৰ পৰা আমাক ৰক্ষা কৰিবৰ কাৰণে কি কৰে, এটমস্ফিয়াৰে এটা লেয়াৰ হিচাপে কাম কৰে। গতিকে এইখিনি আমি চিম্পলি তোমালোকে জনা দৰকাৰ। গতিকে এটমস্ফিয়াৰত আমাৰ বিভিন্ন ধৰণৰ গেছ আছে, সেই গেছখিনি তোমালোকক অক্সিজেন, কাৰ্বন ডাই অক্সাইড, মিথেন, আৰ্গন, বিভিন্ন ধৰণৰ গেছেৰে আমাৰ এটমস্ফিয়াৰ
ভৰি আছে তাৰ পাছত যদি আমি হাইড্ৰস্ফিয়াৰৰ কথা ক'ব পাৰোঁ দ্য হাইড্ৰস্ফিয়াৰ comprising all types of water resources including the water on the surface of the earth গতিকে আমাৰ হাইড্ৰস্ফিয়াৰটোৱে হৈছে ৱাটাৰ ৰিচোৰ্চেছ কিন্তু আমি এটা কথা ক'ব লাগিব আমাৰ 100% যদি ৱাটাৰো আছে আমাৰ পৃথিৱীত কিন্তু তাৰ 1% হে আমাৰ কি হৈছে ফ্ৰেছ ৱাটাৰ যিটো আমি কনজিউম কৰিব পাৰোঁ ইয়াৰে আমাৰ 97% অ'চেন ৱাটাৰ যিটো আমি খাব নোৱাৰোঁ 2% ব্লক ইন পোলাৰ ছিষ্টেমত আছে গতিকে আমি 100% আৰু ৱাটাৰৰ মাত্ৰ আমি 1% হে ফ্ৰেছ ৱাটাৰ গতিকে আমি ৱাটাৰ ৰিজাৰ্ভ কৰিব লাগিব ৱাটাৰটো আমি খুব ভালদৰে ব্যৱহাৰ কৰিব লাগিব তাৰপিছত লিথোস্ফিয়াৰৰ কথা আহিলে লিথোস্ফিয়াৰ হৈছে আপাৰমোষ্ট পাৰ্ট অফ দ্য আৰ্থ ক্ৰাষ্ট হুইচ ইনক্লুড ছইল এণ্ড দেয়াৰ particles like rocks and metals etc. known as lithosphere গতিকে খুব চমুকে কথাখিনি বুজাই দিছে তাৰপিছত দিছে বায়োস্ফিয়াৰৰ কথা যদি আহোঁ বায়োস্ফিয়াৰ indicates the domain of the living organs and their connection with the environment atmosphere hydrosphere and lithosphere গতিকে এইকেইটাই হৈছে আমাৰ 4 segment of environment atmosphere lithosphere hydrosphere biosphere গতিকে যিহেতু তোমালোকৰ এনভাইৰনমেণ্টেলৰ সিলেবাছখন অলপ কমাই দিছে গতিকে যিকেইটা কনচেপ্ট আছে যিকেইটা তোমালোকৰ সিলেবাছৰ লগত ৰিলেটেড হৈছে সেই সিলেবাছৰ ৰিলেটেড বস্তুখিনিহে মই তোমালোকক শ্বেয়াৰ কৰি দিছোঁ কিছুমান বস্তু যদি বহলকৈ জানিবলৈ মন যায় তোমালোকে কিতাপ আছে এনভাইৰনমেণ্টেলৰ বহুত কিতাপ আছে অলপ ভালকৈ পঢ়িলে গম পাবা তাৰ পাছত যিটো আমাৰ ক্লাইমেট চেঞ্জৰ কথা কৈছে হোৱাট ইজ ক্লাইমেট চেঞ্জ গতিকে ক্লাইমেট চেঞ্জ বুলি ক'লে আমি ক'ব পাৰোঁ যে ক্লাইমেট চেঞ্জ ৰেফাৰ্ছ টু লং টাৰ্ম শ্বিফ্ট ইন টেম্পাৰেচাৰ এণ্ড ৱেডাৰ পেটাৰ্ণ such shifts can be natural due to change in sun's activities or large volcanic eruption গতিকে আমাৰ ক্লাইমেট চেঞ্জ ৰেফাৰ্ছ টু এ লং টাৰ্ম অফ শ্বিফ্ট ইন টেম্পাৰেচাৰ এণ্ড দ্য ৱেডাৰ পেটাৰ্ণছ আমাৰ ৱেডাৰ পেটাৰ্ণটো চেঞ্জ হ'লেই আমাৰ কি হৈছে এইটো ক্লাইমেট চেঞ্জ হয় গতিকে এইটো কি হৈছে আমাৰ লাৰ্জ ছানৰ এক্টিভিটিৰ কাৰণে হ'ব পাৰে বা লাৰ্জ ভলকেনিক ইৰাপশ্যনৰ কাৰণেও আমাৰ ক্লাইমেট চেঞ্জটো হ'ব পাৰে গতিকে লগতে আৰু বিভিন্ন ধৰণৰ কাৰণৰ কথা ইয়াত উল্লেখ কৰি দিয়া হৈছে কি কাৰণে আমাৰ ক্লাইমেট চেঞ্জ হ'ব পাৰে যে দ্য মেইন গ্ৰীণ হাউচ গেছেছ ডেট আৰ কজিং ক্লাইমেট চেঞ্জ ইনক্লুডিং কাৰ্বন ডাই অক্সাইড এণ্ড মিথেন আমাৰ মেইন গ্ৰীণ হাউচ গেছেছ হৈছে আৰু যিটো কজিং কৰে আমাৰ ক্লাইমেট চেঞ্জ কৰে সেইটো মেইনলি হৈছে কাৰ্বন ডাই অক্সাইড আৰু মিথেন সেই কথাখিনি তোমালোকৰ ইয়াত ধুনীয়াকৈ দিয়া হৈছে তোমালোকে পঢ়ি ল'বা ভালকৈ তাৰ পাছত দিয়া হৈছে যে ক্লাইমেট চেঞ্জটো কি কাৰণে হ'ব পাৰে হোৱাট আৰ দ্য কজেজ অফ ক্লাইমেট চেঞ্জ এতিয়া ক্লাইমেট চেঞ্জটোক আমি দুটা টাইপত ভাগ কৰিব পাৰোঁ এটা হৈছে নেচাৰেল কজেজ অফ ক্লাইমেট চেঞ্জ এণ্ড অনাডাৰ ইজ হিউমেন ড্ৰাইভেন কজেজ অফ ক্লাইমেট চেঞ্জ এতিয়া নেচাৰেল কজেজ অফ ক্লাইমেট চেঞ্জ বুলি ক'লে আমি ক'ব লাগিব some other amount of climate change can be attributed to the natural phenomenon over the course of Earth's existence volcanic eruption fluctuation in the solar radiation tectonic shift and even small changes in our orbit have all had observable effect on planetary warming and cooling pattern গতিকে এনেকুৱা বিভিন্ন ধৰণৰ নেচাৰেল কজ আছে যাৰ কাৰণে আমাৰ ক্লাইমেট চেঞ্জ হ'ব পাৰে গতিকে এই কথাখিনি তোমালোকক ধুনীয়াকৈ দিছে সেইখিনি তোমালোকে পঢ়িবা তাৰ পাছত যদি হিউমেন ড্ৰাইভেনৰ কথা ক'বলৈ ক'ম যে চাইণ্টিষ্ট এগ্ৰি ডেট হিউমেন এক্টিভিটিজ ইজ দ্য প্ৰাইমেৰী ড্ৰাইভেনৰ অফ হোৱাট চিং নাও ৱৰ্ল্ড ৱাইড যিহেতু আমাৰ ক্লাইমেট চেঞ্জৰ মেইন কাৰণটো হৈছে আমাৰ হিউমেন ড্ৰাইভেন কজ গতিকে হিউমেন ড্ৰাইভেন কজ ৰেফাৰ টু এজ anthropogenic which just a way of saying caused by human being the unchecked burning of the fossil fuel over the past 150 years has drastically increased the presence of atmospheric greenhouse gases most notably carbon dioxide at the same time logging and development had led to the widespread destruction of the forest wetland and other carbon since natural resources that store carbon dioxide and prevent it from being released into the atmosphere গতিকে হিউমেন ড্ৰাইভেন আমি কজৰ ভিতৰত মেইনলি আমি ক'ব পাৰোঁ বেছি
খুব বেছি ইউজ হৈছে আমাৰ ফসিল ফুয়েল আৰু নেক্সট আমি যিটো ইকনমিক ডেভেলপমেণ্টৰ কথা কওঁ ইকনমিক ডেভেলপমেণ্টৰ কাৰণেও কিছুমান আমাৰ কি হৈছে ফৰেষ্ট নষ্ট হৈ গৈছে ৱেটলেণ্ড নষ্ট হৈ গৈছে এইখিনিও কি হৈছে তোমাৰ ক্লাইমেট চেঞ্জৰ এটা কাৰণ আৰু যাৰ কাৰণে আমাৰ এটমস্ফিয়াৰত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণটো খুব বেছি হৈ গৈছে আৰু এই কাৰ্বন ডাই অক্সাইডৰ পৰিমাণটো বেছি হৈ যোৱাটোৱে আমাৰ এটা হৈছে ক্লাইমেট চেঞ্জৰ এটা ডাঙৰ কাৰণ গতিকে ইয়াত বিভিন্ন ধৰণৰ কাৰণ তোমালোকৰ সমজ দিয়া আছে মই গোটেই বস্তুখিনি ডিটেইলছ দিয়া নাই ইয়াত টপিক ৱাইজ কিছুমান দিছে মই কিন্তু এনেই আগত শ্বেয়াৰ কৰিছিলোঁ ট্ৰেন্সপৰ্টেশ্যনৰ কথা কৈছে ইলেক্ট্ৰিচিটি জেনেৰেশ্যন ইণ্ডাষ্ট্ৰি এণ্ড মেনুফেকচাৰিং এগ্ৰিকালচাৰ বিল্ডিং কনষ্ট্ৰাকশ্যন এই গোটেই বস্তুখিনিৰ কথা দিয়া হৈছে ডিফৰেষ্টেশ্যন গতিকে সেই বস্তুবোৰ থুলমূলকৈ তোমালোকে পঢ়িবা যিহেতু গোটেই বস্তুখিনি ইয়াত শ্বেয়াৰ কৰি দিব নোৱাৰি মই জাষ্ট কুৱেশ্যনটো কেনেকৈ লিখিবা সেই আইডিয়াটো হ'বৰ কাৰণে তোমালোকক এই কথাখিনি কৈছিলোঁ তাৰ পাছত যিটো আমাৰ কুৱেশ্যন আহিছে হোৱাট ইজ দ্য মিনিং অফ ছাষ্টেইনেবল ডেভেলপমেণ্ট গতিকে ছাষ্টেইনেবল ডেভেলপমেণ্টটো এটা খুব ইম্পৰ্টেণ্ট কনচেপ্ট গতিকে ছাষ্টেইনেবল ডেভেলপমেণ্টৰ এটা খুব ধুনীয়া সংজ্ঞা আছে সেইটো হৈছে যাৰ যিটো ডেফিনেশ্যন মেইন ডেফিনেশ্যন দ্য ৱৰ্ল্ড কমিশ্যন অন দ্য এনভাইৰনমেণ্ট এণ্ড ডেভেলপমেণ্ট পপুলাৰাইজ দ্য কনচেপ্ট ইন 1987 their report defined the idea as a development which meets the need of the present without compromising the ability of future generation to meet their needs. In other words, they aim to prevent the stripping of the natural world resource which the future generation will require. গতিকে আমি বিভিন্ন ধৰণৰ ছাষ্টেইনেবল ডেভেলপমেণ্টৰ সংজ্ঞা দিছে যদিও খুব এপ্লিকেবল সংজ্ঞাটো হৈছে আমাৰ এইটোৱে যে development which meets the needs of the present without compromising the ability of future generation to meet their needs. তাৰ পাছত আমি যিটো গোলৰ কথা ক'বলৈ আহিছোঁ যে হোৱাট আৰ দ্য গোলছ অফ ছাষ্টেইনেবল ডেভেলপমেণ্ট ছাষ্টেইনেবল ডেভেলপমেণ্টৰ মেইন গ'লটো হৈছে টু প্ৰটেক্ট দ্য কাইণ্ড অফ ডেভেলপমেণ্ট অফ মিনিমাইজ দ্য এনভাইৰমেণ্টেল প্ৰব্লেমছ টু মিট দ্য নিডছ অফ দ্য এক্সিষ্টিং জেনেৰেশ্যন উইদাউট কম্প্ৰমাইজিং উইথ দ্য কোৱালিটি অফ দ্য এনভাইৰনমেণ্ট ফৰ দ্য ফিউচাৰ জেনেৰেশ্যন এইকেইটা হৈছে আমাৰ গ'লছ আৰু লগতে এচিভিং ছাষ্টেইনেবল ডেভেলপমেণ্ট ইয়াত যদিও তোমালোকক এই কথাখিনি দিয়া হোৱা নাই যে মই কুৱেশ্যন আকাৰে যদিও দিয়াও নাই হ'লেও তোমালোকে এইখিনি চাবা যে এচিভিং ছাষ্টেইনেবল ডেভেলপমেণ্ট কৰিবৰ কাৰণে লাভ কৰিবৰ কাৰণে আমি কিখিনি কৰিব পাৰোঁ গতিকে আমি টেকন'লজিকেল ডেভেলপমেণ্ট শুড বি ইম্প্ৰুভ কৰিব লাগিব এক্টিভ কৰিব লাগিব লগতে আমি কি কৰিব লাগিব যিটো নেচাৰেল ৰিচোৰ্চেছ সেইটো আমি ইউটিলাইজেশ্যন কৰিব লাগিব এপ্ৰপ্ৰিয়েট ইউটিলাইজেশ্যন হ'ব নেচাৰেল ৰিচোৰ্চেছ অল টাইপছ অফ পপুলেশ্যন শুড বি মিনিমাইজ আমি যিটো পলিউশ্যন কৰি আছোঁ সেই পলিউশ্যনটো আমি কি কৰিব লাগিব মিনিমাইজ কৰিব লাগিব গতিকে এনেকুৱা ধৰণৰ কিছুমান ষ্টেপ তোমালোকক ইয়াত উল্লেখ কৰি দিছে সেইটো চাবা যে মই তোমালোকক প্ৰশ্ন আকাৰে দিয়া নাই বাৰু এনভাইৰমেণ্টেল ক্ৰাইচিছ মানে কি হ'লেও তোমালোকে মনত ৰাখিবা যে হোৱাট ইজ environmental crisis. The environmental crisis refers to a situation when an environment fails to perform its vital function of life sustenance. গতিকে লাইফ ছাবষ্টেঞ্চ কৰিবৰ কাৰণে আমাৰ এটা বেলেঞ্চ মেইনটেইন কৰি ৰাখিব নোৱাৰিলেই এনভাইৰমেণ্টেল আমি ক্ৰাইচিছ বুলি কওঁ এতিয়া এনভাইৰমেণ্টেল ক্ৰাইচিছৰ মেইন কাৰণবোৰ কি ৰিজনছ হোৱাইট আৰ দ্য ৰিজনছ ফৰ এনভাইৰমেণ্টেল ক্ৰাইচিছ গতিকে এনভাইৰমেণ্টেল ক্ৰাইচিছৰ বিভিন্ন ধৰণৰ কাৰণ হ'ব পাৰে আমি তাৰ ভিতৰত প্ৰথম ক'ব পাৰোঁ পপুলেশ্যন এক্সপ্ল'শ্যন গতিকে হাই ৰেট অফ পপুলেশ্যন গ্ৰোথ এডভাৰ্চলি এফেক্ট দ্য এনভাইৰমেণ্ট ইট ইনক্ৰিজ দ্য ডিমাণ্ড ফৰ দ্য এনভাইৰমেণ্টেল ৰিচোৰ্চেছ বাট দেয়াৰ ছাপ্লাই ইজ লিমিটেড গতিকে পপুলেশ্যন এক্সপ্ল'শ্যনটো এটা আমাৰ এনভাইৰমেণ্টেল ক্ৰাইচিছৰ এটা মেইন কাৰণ হ'ব পাৰে ৰাইজ ইন ইকনমিক এক্টিভিটি দ্য ৰাইজ ইন ইকনমিক এক্টিভিটি গ্ৰোথ ৰিজাল্টছ ইন এফ্লুৱেণ্টিং কনজাম্পশ্যন এণ্ড production and goods and services. Rapid industrialization had led to deforestation and depletion of the natural resources. Urbanization, a large migration of population from rural to urban areas result in the fast growth of slum areas. It leads to the excess burden on the existing infrastructural activities. Deforestation refers to cutting down the trees, clearing forests, etc.
increase use of insecticides, pesticides and chemical fertilizers. গতিকে এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কাৰণ আছে যাৰ কাৰণে আমাৰ এনভাইৰনমেণ্টেল ক্ৰাইচিছ হৈছে। গতিকে এই কথাবোৰ খুব থুলমূলকৈ তোমালোকক দিছে জানিবৰ কাৰণে। গতিকে তোমালোকে এনেকৈ ধৰণে পঢ়িলেও যথেষ্ট হ'ব। গতিকে কুৱেশ্যনটো তোমালোকক 4 নম্বৰ 5 নম্বৰ মানুহে খুব লং কুৱেশ্যন আহিব, তাতকৈ ইমান দীঘল কুৱেশ্যন নাহে। গতিকে প্ৰথম ইউনিটটোত আহিবলগীয়া কেইটামান সম্ভাৱনীয় কুৱেশ্যন মই তোমালোকৰ মাজত শ্বেয়াৰ কৰি দিলোঁ। আশা কৰোঁ তোমালোকে এইভাগে দিলত চাগে অলপ বুজিবলৈ সহজ হৈছে বা তোমালোকে লিখিব ল'বও পাৰিবা কুৱেশ্যনটো। যদি এই ইউনিটটোৰ কিবা কুৱেশ্যন বা কিবা টপিক তোমালোকৰ কনফিউজন আছে তেতিয়াহ'লে মোক জনাবা, তোমালোকক সহায় কৰিবলৈ চেষ্টা কৰিম। নেক্সট ইয়াৰ পাছত মই পিছৰ ইউনিটটো অলপ কেইটামান বস্তু দেখাবৰ কাৰণে মই চেষ্টা কৰিম। ধন্যবাদ।